আপোনালোকক অভিনন্দন, আৰু লগতে আপোনালোকৰ জৰিয়তে যিসকল আমাৰ ৰাইজে আমাৰ কথা শুনি আছে তেওঁলোককো আমি আমাৰ ফালৰ পৰা শ্ৰদ্ধা আৰু নমস্কাৰ জাচিছোঁ। মূলতঃ যোৱাকালি আমাৰ দলে মোৰ নাম শিলচৰ লোকসভাৰ কাৰণে প্ৰক্ষেপ কৰিছে। আমি যোৱাকালি গুৱাহাটী আছিলোঁ, আজি ৰাতিপুৱা পালোঁ। এই মুহূৰ্তত আমি আমাৰ দলীয় কাৰ্যালয়, আমি যিসকলে ভাৰতীয় জনতা পাৰ্টি কৰোঁ সকলোৰ ওচৰত আমাৰ দলীয় কাৰ্যালয় আমাৰ মন্দিৰৰ নিচিনা। আমি আমাৰ মন্দিৰত আহিলোঁ, আমাৰ জেলাৰ সভাপতি, আমাৰ বৰ্তমান সাংসদ, লগতে শিলচৰৰ বিধায়ক, কাৰণ আমি য'ত থিয় আছোঁ এইটো শিলচৰ সমষ্টি হয়, শিলচৰৰ প্ৰাক্তন বিধায়কসহ আমাৰ জিলা কমিটিৰ কিছুমান কৰ্মকৰ্তা আৰু আমাৰ শিলচৰ মণ্ডলৰ কৰ্মকৰ্তাৰ লগতে আমি সাক্ষাৎ কৰিছোঁ। আমাক দলে এই নিৰ্বাচনত প্ৰক্ষেপ কৰাৰ কাৰণ হয়তো আপুনি সুধিছে। কথাটো হ'ল শুধু মানে কেৱল আমাৰ শিলচৰ নহয়, গোটেই ভাৰতবৰ্ষৰ ৰাইজে বিচাৰিছে নৰেন্দ্ৰ মোদীজী তৃতীয়বাৰৰ নিচিনা আমাৰ দেশৰ কৰ্ণধাৰ হ'ব আৰু এই দেশখন এই ভাৰত মাতৃক বিশ্বৰ দৰবাৰত শ্ৰেষ্ঠ আসনত বহাবলৈ তেওঁৰ যি প্ৰয়াস অব্যাহত ৰাখিব। এই ক্ষেত্ৰত আমি ভাৰতীয় জনতা পাৰ্টি হিচাপে আমি কাম কৰি আছোঁ আৰু ইয়াতে মোক এটা খালী দায়িত্ব দিয়া হৈছে যে এই লোকসভা নিৰ্বাচনত আমি শিলচৰৰ যিসকল আমাৰ দলীয় কৰ্মকৰ্তা, আমাৰ নিৰ্বাচক মণ্ডলী সকলোৰ সহযোগিতাত যাতে আমি এটা থাম্বিং মেজৰিটি লৈ ক'ব পাৰোঁ যে আমি আমাৰ মোদীজীৰ ঝুলিত শিলচৰ লোকসভা সমষ্টিৰ এটা ভোট আমি মোদীজীৰ ঝুলিত দিব পাৰোঁ। কাৰণ এইবাৰ আমাৰ টাৰ্গেট হৈছে ইজবাৰ 400 পাৰ। তো 400 পাৰ হ'বলৈ হ'লে সব ঠাইৰ পৰা আমাৰ জিতি যাব লাগিব আৰু এই ক্ষেত্ৰত আমি দেহে মনে প্ৰাণে মিলি আমি চেষ্টা কৰিম যে মোদীজীৰ যাতে সপোন যে ভাৰতক বিশ্বৰ শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে লৈ যাব লাগে সপোন যাতে সাৰ্থক কৰিব পাৰোঁ, তাৰ কাৰণে আমি শিলচৰত যুঁজি যাম, লৰি যাম আৰু বহুত ভোটৰ ব্যৱধানত জয়ী হৈ আমাৰ মোদীজীৰ ঝুলিত আমাৰ শিলচৰৰ ছিটৰ উপহাৰ দিম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।